মৰঙি খণ্ড উন্নয়ন বিষয়াৰ সভাগৃহত প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি উপলক্ষে বিশাল কৃষক সভা। প্ৰধানমন্ত্ৰীৰ অনলাইন ভাষণৰ পূৰ্বে মৰঙি খণ্ড উন্নয়ন বিষয়া লোকনাথ দাসৰ সঞ্চালনাত কৃষকসকলৰ প্ৰতি কৃষকসকলৰ উন্নয়নৰ বাবে চৰকাৰী আঁচনিৰ সুফল ব্যৱহাৰ আৰু ৰাজ সাহায্য আদিৰ ওপৰত কৃষি উন্নয়ন বিষয়া সংঘমিত্ৰা দেৱীয়ে কৃষকসকলক বিশদভাৱে অৱগত কৰে। সভাত মৰঙি ৰাজচক্ৰ বিষয়া ডেভিড কুমাৰ বৰাই কৃষকসকলক ভূমি সংক্ৰান্তীয় সমস্যা দূৰ কৰাৰ লগতে অন্যান্য সমস্যাসমূহ সমাধান কৰাৰ বাবে কাম কৰাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বুলি উল্লেখ কৰে। 5 শতাধিক কৃষক ৰাইজৰ উপস্থিতিত মৰঙি জিলা পৰিষদৰ সদস্য পূৰৱী শৰ্মা, 11খন গাঁও পঞ্চায়তৰ সভাপতি, 11 আঞ্চলিক পঞ্চায়তৰ সদস্য, 110 ৱাৰ্ড সদস্যৰ উপৰি কেইবাটাও চৰকাৰী বিভাগৰ বিষয়া উপস্থিত থাকে। প্ৰধানমন্ত্ৰী কিষাণ নিধিৰ ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে বিভিন্ন ৰাজ্যৰ কৃষকসকলৰ লগত হোৱা প্ৰধানমন্ত্ৰীৰ পোনপটীয়া বাৰ্তালাপে কৃষকসকলক উৎসাহিত কৰা বুলি সমবেত কৃষকসকলে জানিবলৈ দিয়ে। 2014 চনৰ পৰাই ভাৰতবৰ্ষৰ ভূতপূৰ্ব প্ৰধানমন্ত্ৰী ভাৰতৰত্ন অটল বিহাৰী বাজপেয়ীদেৱৰ জন্মদিৱসটো আমি গুড গভাৰ্ণেন্স সুশাসন দিৱস হিচাপে পালন কৰি আহিছোঁ আৰু তাৰ লগত সংগতি ৰাখি আজি আমি ৰাইজৰ সন্মুখত আমাৰ বিভাগীয় বিভিন্ন বিভাগৰ চৰকাৰৰ আঁচনিসমূহ বা কাম কাজ কৰাৰ ধৰণসমূহ ৰাইজৰ সময়ত উপস্থাপন কৰিছোঁ, যাতে ৰাইজৰ লগত আমাৰ কৰ্মচাৰী বা চৰকাৰৰ যিটো সম্পৰ্ক সেইটো যাতে হেৰি ভাল হয় আৰু স্বচ্ছ হয়, কাম কাজসমূহ নিয়াৰিকৈ হয়, সেই সম্পৰ্কে তেখেতসকলৰ লগত উপস্থাপন কৰিছোঁ। লগতে ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াইও আমাৰ কৃষক বন্ধুসকল ৰাইজক উদ্দেশ্যি দিল্লীৰ পৰা তেখেতৰ লগত কৃষকসকলৰ লগত পোনপটীয়াভাৱে যোগাযোগ কৰি তেখেতসকলক উদ্দেশ্যি বক্তব্য ৰাখিছে। এইখিনি আজিৰ সময়ত এতিয়া আমাৰ প্ৰয়াত প্ৰধানমন্ত্ৰী ভাৰতৰত্ন অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ যি জন্মদিন উপলক্ষে আমাৰ সুশাসন ব্যৱস্থাত চৰকাৰ যিটো স্বচ্ছ আৰু সুশাসন ব্যৱস্থাত যিখিনি মানে পদক্ষেপ লৈছিল সেই গোটেই বস্তুখিনিৰ ওপৰত, বিশেষকৈ মানে কৃষিৰ ওপৰত আজি সেই বস্তুখিনি আমাৰ ৰাইজৰ আলোচনা হৈছে। আমাৰ আপোনালোকে গম পাইছেই যে আমাৰ কনফাৰেন্সৰ যিমানে সভা চলি আছে তেওঁলোকৰ যি মানে প্ৰচেষ্টা যোৱা 4.5 বছৰত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ যিখিনি ব্যৱস্থা সেই ব্যৱস্থাখিনি সম্পৰ্কে আমি ৰাইজৰ আগত অৱগত কৰিছোঁ। তেওঁলোকলৈ নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইম।